ছাত্র ছাত্রী সকল ভিডিওটো এটা লাইক কৰি দিয়া আৰু চেনেলটো সাবস্ক্রাইব কৰি লোৱা আৰু ভিডিওটো চোৱাৰ পিছত ভিডিওটোৰ বিষয়ে এটা কমেন্ট কৰিবা ছাত্র ছাত্রী সকল পুনৰবাৰ মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছো আজিৰ ভিডিওটিত মই তোমালোকলৈ লৈ আহিছো সপ্তম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ পাঠ 21 শ্ৰমৰ সমমৰ্যাদা আৰু সমমূল্য এই পাঠৰ প্ৰশ্নৰ উত্তৰ কেতিয়া গতিকে ভিডিওটো আৰম্ভণিৰ পৰা হেকলৈকে চাই থাকিবা ওকে আৰু তোমালোকে ভিডিওটো চোৱাৰ পিছত বেলেগ পাঠৰ ভিডিঅ' চাবৰ কাৰণে প্লেলিষ্টত যাবা আৰু প্লেলিষ্টত কেনেকৈ যাবা তাৰ কাৰণে মই স্ক্ৰীণত ভিডিঅ'টো লগাই দিছোঁ সেই ভিডিঅ'টো চালে তোমালোক প্লেলিষ্টলৈ যাব পাৰিবা অ'কে তো বলা এতিয়া আমি অনুশীলনীলৈ যাওঁ তো এয়া হৈছে তোমালোকৰ অনুশীলনী তোমালোকক এক নম্বৰত দিছে চমু উত্তৰ লিখা শ্ৰমৰ সমমৰ্যাদা মানে কি শ্ৰমৰ সমমূল্য কি সূচায় প্ৰতিভা দেৱী সিং পাটিলৰ কৰ্মজীৱন কেনেকৈ আৰম্ভ হৈছিল নেক্সট ইফালে দিছে মামণি ৰয়চম গোস্বামীয়ে কিমান বয়সৰ পৰা সাহিত্য সাধনাত ভৰ্তি হয় কল্পনা চাওলাই কোন বিষয়ত ডিগ্ৰী লাভ কৰিছিল কলেজীয়া জীৱনত কি খেলত বাচেন্দ্ৰীয়ে প্ৰথম পুৰস্কাৰ লাভ কৰিছিল তো বোলা আমি এটা এটা প্ৰশ্ন উত্তৰ চাই লওঁ তোমালোকক একৰ কট দিছে শ্ৰমৰ সমমৰ্যাদা মানে কি তোমালোকে উত্তৰ দি লিখিবা পুৰুষ বা মহিলাৰ বৈষম্য নাৰাখি উভয়ৰে কামক স্বীকৃতি প্ৰদান কৰাকে শ্ৰমৰ সমমৰ্যাদা বুলি কোৱা হয় ঠিক আছে তো এইটো এক মাৰ্কৰ প্ৰশ্ন হয় আৰু এই প্ৰশ্নটো বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে গতিকে তোমালোকে প্ৰশ্নটো মুখস্থ কৰি পেলাবা তাৰপিছত তোমালোকক খত দিছে শ্ৰমৰ সমমূল্যই কি সূচায় তো তোমালোকে উত্তৰ দি লিখিবা পুৰুষ মহিলা নিৰ্বিশেষে ব্যক্তিয়ে কৰা কামৰ উচিত মূল্য প্ৰদান কৰাকে শ্ৰমৰ সমমূল্য বোলে ঠিক আছে নেক্সট চোৱা তোমালোকক গত দিছে প্ৰতিভা দেৱী সিং পাটিলৰ কৰ্মজীৱন কেনেকৈ আৰম্ভ হৈছিল তোমালোকে এই প্ৰশ্নটোৰ উত্তৰত লিখিবা এগৰাকী উকিল হিচাপে প্ৰতিভা দেৱী সিং পাটিলৰ কৰ্মজীৱন আৰম্ভ হৈছিল ঠিক আছে ছাত্ৰ ছাত্ৰীসকল মই প্ৰশ্নটোৰ উত্তৰ একেবাৰে চমুকৈ লিখি আনিছোঁ গতিকে তোমালোকে অলপো ভয় নকৰিবা অ'কে আৰু তোমালোকৰ ছয়মাহিলী পৰীক্ষাত কোনকেইটা পাঠৰ পৰা প্ৰশ্ন আহিব সেই পাঠকেইটাৰ নাম বা সেই পাঠকেইটাৰ নম্বৰ তোমালোকে মোক কমেণ্ট কৰি জনাই দিবা অ'কে তেতিয়া মই সেই পাঠকেইটাৰ ভিডিঅ' আগতে বনাই ইউটিউবত আপলোড দিব পাৰিম এতিয়া ঘট চোৱা তোমালোকক ঘট দিছে মামণি ৰয়চম গোস্বামীয়ে কিমান বয়সৰ পৰা সাহিত্য সাধনাত ব্যৰ্তি হয় তো ইয়াৰ উত্তৰটো হ'ব 13 বছৰ ঠিক আছে 13 বছৰ বয়সৰ পৰা মামণি ৰয়চম গোস্বামীয়ে সাহিত্য সাধনাত ভৰ্তি হয় নেক্সট অংগত দিছে তোমালোকক কল্পনা চাওলাই কোন বিষয়ত ডিগ্ৰী লাভ কৰিছিল ইয়াৰ উত্তৰটো হ'ব কল্পনা চাওলাই বৈমানিক অভিযন্ত্ৰা বিষয়ত ডিগ্ৰী লাভ কৰিছিল অ'কে এতিয়া পৰ্তামচত চোৱা তোমালোকক পৰ্তামচত দিছে কলেজীয়া জীৱনত কি খেলত বাচেন্দ্ৰীয়ে প্ৰথম পুৰস্কাৰ লাভ কৰিছিল ইয়াৰ উত্তৰটো হ'ব কলেজীয়া জীৱনত বাচেন্দ্ৰীয়ে ৰাইফল শ্বুটিঙত প্ৰথম পুৰস্কাৰ লাভ কৰিছিল ঠিক আছে এতিয়া দুয়ত চোৱা তোমালোকক দুয়ত দিছে উত্তৰ লিখা ক পুৰুষ মহিলাৰ সমমৰ্যাদা আৰু পাৰস্পৰিক সহযোগিতাই সমাজ এখনৰ উন্নতিত কেনেদৰে অৰিহণা যোগায় তো তোমালোকে ইয়াৰ উত্তৰটো এইদৰে লিখিবা মহিলাক পুৰুষতকৈ দুৰ্বল বুলি নাভাবি সমমৰ্যাদা দিব লাগে নেক্সট লিখিবা মহিলাসকলৰ মাজতো মেধাসম্পন্ন কষ্টসহিষ্ণু আৰু অসাধাৰণ মহিলা আছে অ'কে তোমালোকে মাজত ইমান গেপ নথবা ইয়াত চোৱা ছৰী অ'কে তোমালোকে মাজত ইমান গেপ নথবা ইয়াত PDFটো ভাগ হোৱাৰ কাৰণে এনেকুৱা হৈ গ'ল অ'কে তোমালোকে নেক্সট লিখিবা দেশত পুৰুষৰ তুলনাত মহিলাৰ সংখ্যা কিছু তাকৰ যদিও তেওঁলোকৰ শ্ৰম আৰু বুদ্ধিমত্তাক দেশৰ উন্নয়নৰ কামত খটুৱাব পাৰিলে দেশখনে অধিক উন্নতি লাভ কৰিব নেক্সট লিখিবা পুৰুষ মহিলাৰ সমমৰ্যাদা আৰু পাৰস্পৰিক সহযোগিতাইহে দেশৰ উন্নতিৰ পথ মসৃণ কৰে অ'কে এতিয়া খত চোৱা তোমালোকক খত দিছে লিংগ বৈষম্যৰ কবলত আমাৰ সমাজৰ অধিকাংশ এতিয়াও নিমজ্জিত কিন্তু কেনেকৈ অ'কে তো তোমালোকে উত্তৰ দি এইদৰে লিখিবা যে লিংগ বৈষম্যৰ কবলত আমাৰ সমাজৰ অধিকাংশ এতিয়াও নিমজ্জিত কথাৰ সত্য গড় এখনত কন্যা শিশুৰ পঢ়া শুনা আৰু খেলা ধূলাৰ ক্ষেত্ৰত যিবোৰ বাধ্যবাধকতা আৰোপ কৰা হয় সন্তানটো ল'ৰা হ'লে সেইখিনিত বহু শিথিলতা দেখা যায়
বহু সময়ত সমাজত মহিলাসকলে কৰা কামৰ স্বীকৃতি নাপায় বা তেওঁলোকে কৰা কামৰ উচিত মূল্য দিয়া নহয়। অ'কে, নেক্সট লিখিবা, ঘৰুৱা কামত মহিলাসকল পুৰুষতকৈ অধিক জড়িত হৈ থাকিব লাগে বুলি এটা পৰম্পৰা আমাৰ মাজত এতিয়াও প্ৰচলিত হৈ আছে। আনহাতে ঘৰৰ বাহিৰৰ কামবোৰ অধিক কষ্টসাধ্য বুলি ধৰা হয় আৰু সেইবোৰৰ বাবে মহিলাসকলক উপযোগী বুলি ধৰি লোৱা নহয়। তাৰোপৰি মহিলাসকলে কৰা কামৰ মজুৰি পুৰুষৰ তুলনাত কম। চমুকৈ ক'বলৈ গ'লে লিংগ বৈষম্যৰ কবলত আমাৰ সমাজত অধিকাংশ এতিয়াও নিমজ্জিত। ঠিক আছে, তো এতিয়া তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ লিখিবা। এই প্ৰশ্নটোৰ উত্তৰ অলপ লং হয়, কিন্তু ইউনো প্ৰশ্নটোৰ উত্তৰ একেবাৰে সৰল ভাষাত লিখা হৈছে। ঠিক আছে, তো তোমালোকে ভয় নকৰিবা। এতিয়া গত চোৱা, তোমালোকক গত দিছে সমাজৰ উন্নতিত মহিলাৰ ভূমিকা কিয় অপৰিহাৰ্য। তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ এইদৰে লিখিবা যে সমাজৰ উন্নতিত মহিলাৰ ভূমিকা অপৰিহাৰ্য, কাৰণ পুৰুষসকলৰ দৰে মহিলাসকলো আজিৰ দিনত কৃষি, উদ্যোগ, সেৱা সকলোতে যথেষ্ট পাৰদৰ্শী ভূমিকা পালন কৰিছে। অ'কে, নেক্সট লিখিবা, মহিলাসকল সাধাৰণতে মেধাসম্পন্ন আৰু কষ্ট সহিষ্ণু। নিজৰ আত্মবল আৰু আত্মবিশ্বাসৰ বলত তেওঁলোকে সকলো বাধা নেওচি নিজ প্ৰতিভাক বিকশিত কৰিব পাৰে তথা সমাজৰ প্ৰগতিত নিজৰ অৱদান আগবঢ়াব পাৰে। তো চোৱা, প্ৰশ্নৰ উত্তৰ মই কিমান চমুকৈ লিখিছোঁ। এই প্ৰশ্নটোৰ উত্তৰ ইয়াতকৈ আৰু চমু হ'বই নোৱাৰে। ঠিক আছে, এই প্ৰশ্নটো কমেও 3 মাৰ্কৰ হয়, গতিকে এইখিনি লিখিবই লাগিব। অ'কে, এতিয়া 3 চোৱা, তোমালোকক 3 দিছে খালী ঠাই পূৰ কৰা। ঠিক আছে, তো কত চোৱা, নারী আর পুরুষের শ্রমর দেশ অবিহনে সমাজের উন্নতি সম্ভব নহয়। তো খালি ঠাইত বহিব সমমর্যাদা। ঠিক আছে, নারী আর পুরুষের শ্রমর সমমর্যাদা অবিহনে সমাজের উন্নতি সম্ভব নহয়। ঠিক আছে, নেক্সট 2 নম্বরত সরি খত চা, তোমালোক খত দিছে সমাজের দেশত পুরুষের সমানেই মহিলার অবদানও অনস্বীকার্য। তো কালি ঠাইত বহিব উন্নতিত। ঠিক আছে, সমাজৰ উন্নতিত পুৰুষৰ সমানেই মহিলাৰ অৱদান অনস্বীকাৰ্য। নেক্সট গত চোৱা, তোমালোকক গত দিছে দেশ গণতন্ত্ৰৰ এক অন্যতম বৈশিষ্ট্য। তো কালি ঠাইত বহিব সমতা গণতন্ত্ৰৰ এক অন্যতম বৈশিষ্ট্য। তাৰপিছত গত দিছে মহিলাসকলো পুৰুষৰ সমানে দেশ আৰু দায়িত্বশীল। তো কালি ঠাইত বহিব দূৰদৰ্শী, মহিলাসকলো পুৰুষৰ সমানে দূৰদৰ্শী আৰু দায়িত্বশীল। নেক্সট অংগত দিছে আমাৰ সমাজৰ ছোৱালীসকল ল'ৰাৰ সমানেই পৰিশ্ৰমী আৰু দেশ। তো খালি ঠাইত বহিব বুদ্ধিদীপ্ত, আমাৰ সমাজৰ ছোৱালীসকল ল'ৰাৰ সমানেই পৰিশ্ৰমী আৰু বুদ্ধিদীপ্ত। এতিয়া 4 চোৱা, তোমালোকক 4 দিছে প্ৰকল্প অৰ্থাৎ প্ৰজেক্ট। কত দিছে পাঠত উল্লেখ কৰা মহিলাকেইগৰাকীৰ উপৰি অসমৰ সমাজ জীৱনৰ বিভিন্ন দিশত অৱদান যোগোৱা 5 মহিলাৰ বিষয়ে তলৰ তালিকা অনুসৰি এটা প্ৰকল্প প্ৰস্তুত কৰা। তো ইয়াত চোৱা, ইয়াত তালিকা এটা বনাই দিছে। অ'কে, এই তালিকাখন অনুসৰি অৰ্থাৎ তোমালোকক এফালে লিখিবলৈ দিছে ছবি, আনফালে চমু পৰিচয়, আনফালে সমাজলৈ আগবঢ়োৱা অৱদানৰ বিষয়ে লিখিবলৈ দিছে। ঠিক আছে, তো তোমালোকে অসমৰ সমাজ জীৱনৰ বিভিন্ন দিশত অৱদান যোগোৱা 5 মহিলাৰ বিষয়ে তোমালোকে এইদৰে এটা তালিকা প্ৰস্তুত কৰিবা। ঠিক আছে, কিন্তু তোমালোকে পাঠত উল্লেখ কৰা মহিলাকেইগৰাকীৰ নাম কিন্তু তোমালোকে উল্লেখ নকৰিবা বা পাঠত উল্লেখ কৰা মহিলাকেইগৰাকীৰ বিষয়ে তোমালোকে নিলিখিবা। ঠিক আছে, আৰু এইটো পৰীক্ষাৰ কাৰণে অলপো ইম্পৰ্টেণ্ট নহয়, এইটো পৰীক্ষাত কেতিয়াও নুসুধে। ঠিক আছে, পৰীক্ষাৰ ফালৰ পৰা এইটো ইম্পৰ্টেণ্ট নহয়, যদিও তোমালোকে এই তালিকাখন কমপ্লিট কৰিবলৈ চেষ্টা কৰিবা, প্ৰয়োজন হ'লে শিক্ষকৰ সহায় ল'বা। ঠিক আছে, আৰু যিটো নেক্সট ভিডিঅ' হ'ব সেই ভিডিঅ'টোত মই তোমালোকলৈ এই 22 যিটো পাঠ আছে নাগৰিক আৰু নাগৰিকত্ব এই পাঠৰ প্ৰশ্ন উত্তৰকেইটা লৈ আহিম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়া।